তেওঁলোকে এনেকৈ আমাক উপহাস কৰে, বদৰুদ্দিন আজমল বা তেওঁলোকে আমাক এনেকৈ উপহাস কৰে যে আমি যোগ্য মানুহ নহয়। সেই কথাবিলাক আমাৰ মগজু সোমাব লাগে, সেইটো কথাটো নোহোৱা নহয়। মোক আমি গুৱাহাটীত ঈদৰ সময়ত দেখা পাওঁ গুৱাহাটীত অৱস্থা বেয়া হৈ যায়, আমাৰ অসমীয়া ল'ৰাবিলাক ওলাই আহক কাম কৰিবলৈকে, আৰু তেওঁলোকে আমাক যে এনেকৈ তুচ্ছ তাচ্ছিল্য কৰে তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিব লাগে, কাম কৰি কৰিব লাগে, গালি পাৰি তেওঁলোকক বেয়া ব্যৱহাৰ কৰি নহয়, কাম কৰি কাম। কিন্তু তেওঁলোকে আমাৰ হাতৰ পৰা লৈ গুচি গ'ল, সেইটো একেবাৰে সঁচা কথা। আমি অসমীয়া ল'ৰাই, অসমীয়া মানুহে, আমি কিছুমান কাম নকৰোঁ, গতিকে তাৰ কাৰণে আমাৰ এইটো সমস্যা হৈছে, যিটো কাৰণে বদৰুদ্দিন আজমলে আমাক এনেকৈ তুচ্ছ তাচ্ছিল্য কৰিবলৈ দুঃসাহস কৰে। কিন্তু আমি যদি তেওঁলোকক এই আমাৰ যিখিনি কাম, এই কামখিনি যদি আমি কৰি লওঁ, তেওঁলোকে আমাক তুচ্ছ তাচ্ছিল্য কৰিব নোৱাৰে। গতিকে অসমীয়া যুৱক যুৱতীক ওলাই আহিবলৈ, কাম কৰিবলৈকে মই অনুৰোধ জনাইছোঁ। নালাগে, নহয় নালাগে, এইটো জুকি আছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়া এইটো সদায় কৈ আছে, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কৈ আছে যে বাংলাদেশীৰ ভোট আমাক নালাগে, তেনেকৈওতো আমাক, আমি জিকি আছোঁ, অসমৰ ৰাইজে আমাক জিকাই আছে। গতিকে তেওঁলোকে 100 বছৰ নহয় 200 বছৰ নালাগে, 200 বছৰো আমাক নালাগে, অসমীয়া মানুহৰ ভোট আমাক লাগে, যাৰ কাৰণে দিনে ৰাতি আমি কাম কৰিবলৈকে সাজু আছোঁ, যাৰ ভৰিত ধৰিবলৈকে সাজু আছোঁ, যাৰ কাৰণে সৰ্বস্ব ত্যাগ কৰিবলৈকে সাজু আছোঁ। তেওঁলোকৰ ভোট 100 বছৰ নালাগে, 200 বছৰটো অসমীয়া মানুহক নালাগে, অসমীয়া যুৱকক, অসমীয়া পাহোৱাল ডেকাক নালাগে। মই এতিয়ালৈকে আমাৰতো UPPLৰ লগতে মিত্ৰতা আছে, মই দলৰ সাধাৰণ কাৰ্যকৰ্তা, ইমান নাজানো, গতিকে দলৰ আমাৰ জ্যেষ্ঠসকলে যি সিদ্ধান্ত লয় কাৰ্যকৰ্তাই আমি মানি লওঁ। মোৰ যদি দলে যদি কৈ দিয়ে কেতিয়াবা, মই নাজানো, মোৰ কথাটো মই ক্লিয়াৰলি কৈছোঁ, পীযুষ হাজৰিকা এজন দলৰ সাধাৰণ কাৰ্যকৰ্তা, মই মন্ত্ৰী হয় কিন্তু দলত মই সাধাৰণ কাৰ্যকৰ্তা, একেবাৰে সাধাৰণ। দলৰ শীৰ্ষ নেতৃত্বই সিদ্ধান্ত লয়, সিদ্ধান্ত যিয়ে নলওক কাৰ্যকৰ্তাই মানি লয়, কাৰ্যকৰ্তাই আদৰণি জনায়, যি সিদ্ধান্ত নলওক আমি মানি ল'ম।